উচ্ছেদৰ পাছতে খুড়া খুড়ে বাঢ়িছে পাচলিৰ মূল্য আৰু ইয়াৰ পাছতে জনতাৰ মাজত এটা হাহাকাৰ লাগিছে পুনৰ জনতাৰ মূৰত ৰামটাঙত খুদাই প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধি কৰা হৈছে কেঁচা হাক পাচলিৰ মূল্য এবাৰ বৃদ্ধি হৈছে সমগ্ৰ ৰাজ্যজুৰি উচ্ছেদ অভিযান অব্যাহত আছে কোনো ধৰণৰ নোটিছ নিদিয়াকৈ বহু লোকক ইতিমধ্যে উচ্ছেদ কৰা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিল যে 365 দিনৰ 365 দিনেই কাম কৰা হ'ব উচ্ছেদ অভিযানত কোনো আপোচ কৰা নহ'ব বুলি তেওঁ উল্লেখ কৰিছিল আৰু তাৰ পাছতে এতিয়া ভূতৰ ওপৰত দানৱ পৰা দি পাচলিৰ মূল্য বৃদ্ধি হৈছে কেঁচা শাক পাচলিৰ মূল্য দুগুণ পৰ্যন্ত বৃদ্ধি হৈছে বুলি জানিব পৰা গৈছে তিনি গুণলৈকে বৃদ্ধি পাইছে আলু বিলাহী ইত্যাদিৰ মূল্য আৰু শেহতীয়াকৈ ইয়াৰ পাছতে জনতাৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে উচ্ছেদৰ পাছতে পাচলিৰ মূল্য বৃদ্ধি হৈছে এই মুহূৰ্তৰ খবৰ আমি জনাই আছোঁ টাইম এইটৰ দৰ্শকক সমগ্ৰ ৰাজ্যজুৰি উচ্ছেদ অভিযান অব্যাহত আছে আৰু এই উচ্ছেদৰ পাছতে পাচলিৰ মূল্য বৃদ্ধি পাইছে লাওখোৱা বুঢ়াচাপৰিত উচ্ছেদৰ পাছতে সুৰা সুৰা বাঢ়িছে পাচলিৰ দাম প্ৰতিবিধ সামগ্ৰীৰ মূল্য এতিয়া বৃদ্ধি পাইছে দুগুণ পৰ্যন্ত বৃদ্ধি হ'ল কেঁচা শাক পাচলিৰ দাম প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ভূতৰ ওপৰত দানৱ পৰিছে এতিয়া জুৰিয়া দমদমীয়া খুটিৰপাৰ কালিয়াডিঙ্গা এতিয়া ইত্যাদি অঞ্চলত এতিয়া পাচলিৰ মূল্য বৃদ্ধি হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ গৰাজান ৰূপকী চাইদৰীয়া বালুৰচৰ আদি বজাৰত জুই চাই দাম হৈছে বুলি জানিবলৈ দিছে পাচলিৰ দাম যথেষ্ট বৃদ্ধি হৈছে দুই তিনি গুণলৈকে বৃদ্ধি হৈছে পাচলিৰ দাম এফালে উচ্ছেদ আনফালে অত্যাধিক পাচলিৰ দামে জ্বলা কলা খুৱাইছে গ্ৰাহকক জৰিয়া দমদমীয়া খুটিৰপাৰ ইত্যাদি অঞ্চলত পাচলিসমূহৰ মূল্য এতিয়া জুই চাই হৈছে বুলি জানিব পৰা গৈছে সাধাৰণ জনতাৰ মূৰত ৰামটাঙত খুটাইছে চৰকাৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি অব্যাহত আছে আৰু এইবাৰ কেঁচা শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে কৃষকৰ পৰা কিনি অনা শাক পাচলি প্ৰতিবিধত তেওঁলোকে তিনিগুণ পৰ্যন্ত দাম উঠাইছে বুলি জানিব পৰা গৈছে স্থানীয় লোকসকলৰ মাজত ইয়াৰ পাছতে প্ৰতিক্ৰিয়া অব্যাহত আছে দুগুণ তিনিগুণ পৰ্যন্ত বৃদ্ধি পাইছে কেঁচা শাক পাচলিৰ দাম সাধাৰণ জনতাৰ ওপৰত পুনৰবাৰ ৰামটাঙত ভূতৰ ওপৰত দানৱ পৰিছে এতিয়া এফালে উচ্ছেদ আৰু আনফালে জুই চাই দাম প্ৰতিবিধ সামগ্ৰী জুৰিয়া দমদমীয়া খুটিৰপাৰ কলিয়াডিঙ্গা ইত্যাদি অঞ্চলত যদি আপুনি শাক পাচলিৰ বজাৰ কৰিবলৈ যায় তেনেহ'লে আপুনি প্ৰতিবিধ সামগ্ৰী জুই চাই দাম পাব গৰাজান ৰূপহী চাইদৰীয়া বালুৰচৰ ইত্যাদি বজাৰতো শাক পাচলিৰ দামত এতিয়া জুই লাগিছে ভূতৰ ওপৰত দানৱ পৰা দি প্ৰতিবিধ সামগ্ৰীৰ মূল্য বৃদ্ধি কৰা হৈছে আৰু বখিৰা গোটৰ প্ৰভাৱ এফালে মধ্যস্থতাকাৰীৰ প্ৰভাৱ বুলি জানিব পৰা গৈছে এফালে উচ্চ দামৰে অত্যাধিক শাক পাচলিৰ দামে জ্বলা কলা খুৱাইছে গ্ৰাহকক সাধাৰণ জনতাৰ মূৰত ৰামটাঙত পঢ়াইছে চৰকাৰে বেঙেনা 40 টকা যোৱা বছৰত কিমান আছিল যোৱা বছৰত 20 টকা আছিল 20 টকা আজি ডাবল হৈ গ'ল না ডাবল হৈ গ'ল বান্ধাকবি 10 টকা যোৱা বছৰত কিমান আছিল যোৱা বছৰত 7 টকা 8 টকা আছিল 8 টকা আৰু ফুলকবি ফুল 30 টকা 30 টকা মটৰ মটৰ 40 বিলাহী 30 টকা গাজৰ 30 টকা চলি আছে জলকীয়া 60 টকা 60 টকা যোৱা বজাৰত কিমান আছে জলকীয়া যোৱা বজাৰত 40 টকা আছে 40 টকা 20 টকা বাঢ়ি গ'ল না 20 টকা সব বস্তু দাম বাঢ়িছে নেকি সব বস্তু ৰেট বাঢ়িলে বজাৰখনৰ নাম কি জুৰিয়া বজাৰ জুৰিয়া